নমস্কার বাস্তু আসাম অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনালোকৰ আলোচনা লৈ আহিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যে মহানৱৰাত্ৰিৰ মাৰ নৱমটো ৰূপ হয় মহানৱমীৰ তাৎপৰ্য কি, এই দিনাখনৰ বিশেষ ৰহস্য কি, এইদিনাখন মাতা সন্তুষ্ট কৰিবলৈ আপোনালোকে কি বিশেষ ভোগ ফুল আৰু মন্ত্ৰ জপ কৰিব আৰু এই বিশেষ দিনটোত আপোনালোকে কি ৰঙৰ কাপোৰ বস্ত্ৰ পৰিধান কৰিব, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমভাৱে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি বহল কৰিব। যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আছাম ফেচবুক পেজখন আপোনালোকে ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয়স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আজি আপোনালোক জনাম যে 2022 বৰ্ষৰ শাৰদীয় নৱৰাত্ৰি ন নম্বৰ দিন, নৱম দিন মহানৱমীৰ তাৎপৰ্য কি। পোনপ্ৰথমে আপোনালোক জনাওঁ যে মহানৱমীৰ দিনটো কেতিয়া পৰিছে, 4 তাৰিখে পৰিছে, 4 অক্টোবৰ 2022 চন, কিবাৰ, মঙলবাৰ। এই বিশেষ দিনটো মাতাৰ নৱৰূপ ন নম্বৰ ৰূপটোৰ নামত উৎসৰ্গিত। এই ৰূপটোৰ নামটো কি, এই ৰূপটোৰ নামটো হৈছে সিদ্ধিদাত্ৰী। সিদ্ধিদাত্ৰী কি হয় প্ৰকৃততে কি হয় চাওক, আপোনালোকে অসুৰক বধ কৰিবৰ কাৰণে দেৱ সকলো দেৱ দেৱীয়ে মিলি নৱদুৰ্গাৰ সৃষ্টি কৰিছিলে। এই ন নম্বৰ ৰূপটোতেই দুৰ্গা মাতা সম্পূৰ্ণ হৈছে, সম্পন্ন হৈছে, ভাবিব নোৱাৰা শক্তিশালী ৰূপ। প্ৰকৃততে কি হয়, শিৱৰ অৰ্ধাংগিনী। আপোনালোকে এখন ফটো নিশ্চয় দেখিছে য'ত শিৱৰ অৰ্ধাংগিনী হৈ থাকে, শিৱৰ আধা পুৰুষ আধা মহিলা, সেই আধা মহিলা এই ৰূপটো হৈছে মাতাৰ অন্য এটা ৰূপ। ইয়াছ, প্ৰত্যেকজন দৰ্শকে জানো মহাদেৱৰ অৰ্ধশক্তি বিৰাজমান মাতাৰ এইটো ৰূপত, হাতত কমল আৰু নৱদুৰ্গা সম্পন্ন এই বিশেষ ৰূপটোত, যাৰ নাম হৈছে সিদ্ধিদাত্ৰী। এতিয়া জানক যে এই মাতাৰ পৰা আপোনালোকে কি আশীৰ্বাদ লাভ কৰিব পাৰে। প্ৰকৃততে মাতাৰ এই ৰূপটোৱে যথেষ্ট শক্তিশালী ৰূপ, আমি আগেয়ে উল্লেখ কৰিছোঁ, সিদ্ধি প্ৰদান কৰে, আপোনাৰ মনোবাঞ্ছা পূৰণ কৰে, যিকোনো কাম সফল আৰু সম্পূৰ্ণ হোৱাত মাতাৰ আশীৰ্বাদে যথেষ্ট পৰিমাণে সহায় কৰে। আৰু এই ৰূপটোত আপোনাৰ জন্মকুণ্ডলীত যদি কেতুৰ দোষ থাকে, কেতুৰ দোষ নাশ কৰে, অৰ্থাৎ এই ৰূপটোৱে কেতু গ্ৰহক প্ৰতিনিধিত্ব কৰে। যাৰ জন্মকুণ্ডলীত কেতু দুৰ্বল অৱস্থাত আছে, কেতুৰ পৰা দুখ কষ্ট পাই আছে, আপোনালোকে মাতাৰ বিশেষ কিবা লাভ কৰিলে আপোনাৰ জীৱনত কেতুৰ দুখ নোহোৱা হৈ যাব। এতিয়া আহক যে মাতাক সন্তুষ্ট কৰিবলৈ, মাতাৰ অন্তিমটো ৰূপ ন নম্বৰ ৰূপ সিদ্ধিদাত্ৰীক সন্তুষ্ট কৰিবলৈ আমি কি বিশেষ ফুল আগবঢ়াম। চম্পা ফুল এপাহি আপোনালোকে আগবঢ়াব দেৱীৰ চৰণত এই নৱমীৰ বিশেষ দিনটোত, পবিত্ৰ দিনটোত। কি ভোগ আগবঢ়াব, হালোৱা, অলপমান হালোৱা মাতাৰ চৰণত ভোগ হিচাপে আগবঢ়াব। কি মন্ত্ৰ জপ কৰিব, ওম এং ক্লিং ক্লিং সিদ্ধিদাত্ৰী নমঃ। আকৌ এবাৰ কৈছোঁ, ওম এং ক্লিং ক্লিং সিদ্ধিদাত্ৰী নমঃ। এই বিশেষ মন্ত্ৰ জপ কৰিব মাতাৰ ফটোৰ সন্মুখত বহি একমালা ৰাতি শোৱাৰ আগতে, কাৰণ এই বিশেষ দিনটোত এই বিশেষ মন্ত্ৰ জপ কৰি আপুনি আপোনাৰ জীৱনত মাতাৰ ভাবিব নোৱাৰা কৃপা লাভ কৰিব পাৰে। এতিয়া আহক যে এই বিশেষ দিনটোত আপোনালোকে কি ৰঙৰ বস্ত্ৰ পৰিধান কৰি এই বিশেষ দিনটো পবিত্ৰতা আৰু বহু গুণে বৃদ্ধি কৰিব পাৰে। এইদিনাখন আপোনালোকে বেঙুনীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰিব, বিশেষভাৱে শুব এই নৱমী দিনটোৰ কাৰণে। আশা কৰোঁ আজি এই ভিডিঅ'টোৰ মাধ্যমত মহানৱৰাত্ৰিৰ মহানৱমীৰ দিনটোৰ বিষয়ে আপোনালোকক কেইটামান অত্যন্ত গুৰুত্বপূৰ্ণ কথা জনাব পাৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে এটা লাইক নিশ্চয় কৰিব। বস্তু আছাম ইউটিউব চেনেলটো যিসকল দৰ্শকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। বস্তু অস্ত্ৰ পৰিগ্ৰহ সলনি কৰক, আপোনাৰ ঘৰখন শিক্ষক আমাৰ সদ্য প্ৰকাশিত গ্ৰন্থখন যদি আপুনি এতিয়াও বুক কৰা নাই, আমি ডেছক্ৰিপশ্যনত ইয়াৰ নাম্বাৰ দি দিছোঁ, হোৱাটছআপ যোগে আপোনাৰ নামৰ ঠিকনা প্ৰেৰণ কৰি কিতাপৰ এটা কপি আপুনি আজিয়ে বুক কৰি থ'ব পাৰিব। যদি আপোনালোকক ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, আপোনালোকৰ প্ৰশ্ন মতামত ওপৰতে কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয়জন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। ধন্যবাদ।